কাৰো ব্যক্তিগত এডভকেটে কেতিয়াও কাকো কাটিব নোৱাৰে সঁচাটো মিছা কৰিব নোৱাৰে সঁচা মিছা কৰিব পাৰে গম পায় নহয় আপোনালোকে চৰকাৰখন শক্তিশালী হৈ প্ৰত্যেক দিনে যদি এটা ডাঙৰ টীম গঠন কৰি যদি প্ৰত্যেক দিনা সেই আলোচনাৰ বিষয়টো লয় তেতিয়া নিশ্চয় আমি অতি সোনকালে খবৰ পাম এনেকৈ কিন্তু আমি ধৈৰ্য ধৰি থাকিব নোৱাৰোঁ কাৰণ তিনি নম্বৰ শুনানিটো একেই কথা একো এটা কথাৰ আলোচনা নহ'ল একো এটা ৰিজাল্ট এতিয়ালৈকে এই মুহূৰ্তলৈকে পোৱা নাই এনেকৈ কি বাগৰি বাগৰি গৈ থাকিব নেকি এনেকৈ সাৰি যাব নেকি জুবিন হত্যাকাৰীৰ অভিযুক্তসকল আজি তৃতীয় দিনৰ শুনানিটো তেওঁলোকে সোঁশৰীৰে হাজিৰ হ'বহি নোৱাৰিলে কাৰণ সেইখন সাহসেই নহ'ল আৰু অমৃত প্ৰভাই যেনেকৈ নিজাকৈ অধিবক্তা আনিছে আৰু প্ৰত্যেকেই কি কৰিছে নিজাকৈ অধিবক্তা লৈ আহিছে মানে অনলাইনৰ থ্ৰুৱেদি কলিকতাৰ পৰা অধিবক্তা নিজা নিজাকৈ অনলাইনত থৈ আদি কনফাৰেঞ্চিং কৰিছে এতিয়া কথা হ'ল এনেকৈ এনেকৈ গৈ থাকিব নেকি আকৌ সোতৰ তাৰিখলৈ শুনানি দিছে গৈ থাকিব ডেট বাই ডেট কিন্তু আমাৰ জুবিন গাৰ্গে ন্যায় কেতিয়া পাব এনেকৈ হ'লে কেতিয়াও ন্যায় পোৱাটো সম্ভৱেই নহয় কি ধৰণৰ চালনা কৰি কৰি গৈ থাকিব এতিয়া কি হৈছে প্ৰত্যেকেই যেতিয়া একোজনকৈ অধিবক্তা ধৰিব পৰা হ'ল তেতিয়া দুয়োপক্ষৰ মাজত কথাৰ কটাকতি হ'বই কিয় ধৰে কিয় ধৰে অধিবক্তা কেছত ব্যক্তিগতভাৱে উকিল কিয় ধৰে নিশ্চয় জিকিবৰ কাৰণে গতিকে নানা ধৰণৰ প্ৰশ্ন কৰি মই ইয়াৰ আগতেও এটা ভিডিঅ'ত দি থৈছোঁ যে এনেকৈ কাঠগড়াত উঠি পেলাই যেতিয়া দুজন ব্যক্তি দুফালৰ পৰা কথাৰ কটাকতি হ'ব আৰু দুফালে যেতিয়া উকিল থাকিব তে তাৰ ভিতৰত যিজন জিকে সেইজনেহে হ'ব আমি এটাই আশা কৰিছোঁ যাতে কোনো সুৰুঙাইদি দোষী সাৰি যাব নোৱাৰে প্ৰথমতে অমৃত প্ৰভাই অধিবক্তা ধৰিছিলে আৰু আজি দেখিলোঁ প্ৰায় চাৰিজন মানে ধৰিছে শ্বেখৰ শ্যামকানু সিদ্ধাৰ্থ প্ৰত্যেকৰে অধিবক্তা নিজাকৈ গতিকে তেওঁলোকে ভাল ধৰণেই সাজু হৈছে আৰু সেইকাৰণেই মুখখন উলিয়াবলৈ ভয় কৰিছে এই অনলাইনৰ পোহৰত মুখখন প্ৰথমপি এনেকৈ উলিয়াই কথাষাৰ কৰিছে যাতে কোনেও তেওঁলোকক টাচ কৰিব নোৱাৰে গৰিমাগাৰ্গে চৰকাৰক এটাই অনুৰোধ কৰিছে যে ফাষ্ট ট্ৰেক ক'ৰ্ট গঠন হওক আৰু ডে' বাই ডে হিয়াৰিং হ'ব লাগে মানে এনেকৈ চাওকচোন আজি তিনি তাৰিখ সোতৰ তাৰিখে হ'ব তাৰপিছত বাইছ তাৰিখ দিব ফেব্ৰুৱাৰী পাব মাৰ্চ পাব এনেকৈ গৈ থাকিব আৰু যিমানেই দিন বাগৰি গৈ থাকে সিমানেই তেওঁলোকৰ বুদ্ধিবিলাক বনাবলৈ অলপ সুবিধা পাব নহয় জানো গতিকে চৰকাৰক এটাই অনুৰোধ যাতে এই কামটো আমাৰ সোনকালে অলপ ক্ষীপ্ৰগতিত কৰে আৰু এটা কথা শুনিছোঁ এটা দহ বাৰজনীয়া টীম লাগে আৰু যিখিনি সা সুবিধা পাব লাগে সেই সা সুবিধাখিনিয়ে পোৱা নাই এটা ভাল টীম লাগে বুলি কৈছে দহ বাৰজনীয়া এটা ভাল টীম লাগে এনেকৈ যদি কথাটো গা এৰা দি দি কৰিব লাগে কাৰণে কৰিছে তেনেধৰণে হয় তেতিয়া কিন্তু কেতিয়াও এই কাম সফল হ'ব পাৰিব বুলি মই নাভাবোঁ কাৰণ সুবিধা দিছে হত্যাকাৰীক সুবিধা দিছে তেওঁলোকে বুদ্ধি খাই দিবলৈ আৰু এইবিলাক আহি পেলাই যেতিয়া পথাৰ কটাকতি হ'ব তাৰপিছত লাহেকৈ কি হ'ব আপোনালোকে নিশ্চয় গম পাইছে এতিয়া অমৃতপ্ৰভাৰ এডভকেটে বেল পিটিশ্যন ফাইল কৰিলেই গতিকে বাকী কেইজনেও বেল পিটিশ্যন ফাইল কৰিব আৰু আজি যদিও কৰা নাই তেওঁলোক আকৌ সেই সোতৰ জানুৱাৰীলৈ সাজু হৈ আহিব এতিয়া আকৌ সময় পালে অলপ মানে এই কথাটো এনেধৰণে গৈছে নহয় যেন তেওঁলোকক বচাবৰ কাৰণেহে সুবিধা দিয়া হৈছে তেওঁলোকে অকল অনলাইনত ধৰি দিয়ে কথাকেইটা কৈ সামৰি সামৰি থৈ দিয়ে কম সময়তে কথা পাতে লেঠা মাৰি তাৰপিছত আকৌ অলপ দিনলৈ ৰৈ থাকা এনেকৈ হলে আমাৰ ইমান ডাঙৰ এটা কাম কেতিয়াও সোনকালে সমাধান নহয় আৰু দেৰি হৈ যোৱাৰ মানে কি ৰোগ ল'বগৈ সেইটো আমি ক'ব নোৱাৰোঁ আমি এটাই কথা কওঁ যে জুবিন গাৰ্গক নিয়াই লাগে আমি চিঞৰি আছোঁ অতি সোনকালে তাৰ ৰিজাল্ট আমাক লাগে এনেকৈ নহয় যদিহে আমাৰ চৰকাৰখনে প্ৰকৃততেই সেই কথাটোক গুৰুত্ব ৰূপ দিছে যদি সেই কথাটোক তেওঁলোকে মুখ্য বুলি ধৰিছে তেতিয়াহ'লে এনেধৰণে কাম নকৰি অকণমান গুৰুত্ব সহকাৰে কৰিব লাগে য'ত এটা ভাল টিম দিয়ক আৰু কামটো অলপ খৰ হওক যাতে এই বিছ দিন পোন্ধৰ দিনৰ মূৰত মানে এটা কিবা সাধাৰণ কামৰ নিচিনাকৈ নকৰি প্ৰত্যেক দিনে যাতে আলোচনা কৰিবলৈ সময় কাৰণ এখন ক'ৰ্টত অকল এটা কামেই নাথাকে এটা বিষয়ৰ ওপৰত আলোচনা নাথাকে বহুতো কাম থাকে গতিকে সেই বহুতো কামৰ ভিতৰত যদি বহুত দিনৰ মূৰত আমাৰ জুবিন গাৰ্গৰ ন্যায়ৰ বিষয়ে আলোচনা হয় তেতিয়া সেই অকণমান সময় আলোচনা হ'ল বচাকো বহি থকা থমথম মদন গোপাল হৈ এনেকৈ ইমান ডাঙৰ কাম এটা কেতিয়াও নিসিজে কাম কৰিলে কৰোঁ বুলি কৰিব লাগিব যেতিয়া এনেকৈ দিনটোৰ ভিতৰত এটা কাম প্ৰায় এঘণ্টা ডেৰ ঘণ্টা সময়হে এটা আলোচনা হয় তেতিয়াহ'লে প্ৰত্যেক দিনে কৰক প্ৰত্যেক দিনে কৰক আৰু ভাল টিম গঠন কৰক আৰু অলপ নিজে শক্তিশালী হৈ কামটো কৰিম বুলি আগবাঢ়ি যাওক তেতিয়া কোনো কাৰো ব্যক্তিগত এডভকেটে কেতিয়াও কাকো কাটিব নোৱাৰে সঁচাটো মিছা কৰিব নোৱাৰে সঁচা মিছা কৰিব পাৰে গম পায় নহয় আপোনালোকে আগতেও কৈ থৈছোঁ আগৰ ভিডিঅ'ত এইটো খটুৱাব লাগিব এইটো খটুৱাই পেলাই এজন উকিলে যেতিয়া কথা ক'ব তেতিয়া ইজন উকিলে কথা কাটিব লাগিব গতিকে এই কথাৰ কটাকটি হৈ সঁচাটোও মিছা কৰে যাতে সেয়া নহয় তাৰ কাৰণে আমাৰ চৰকাৰখন শক্তিশালী হ'ব লাগিব চৰকাৰখন শক্তিশালী হৈ প্ৰত্যেক দিনে যদি এটা ডাঙৰ টীম গঠন কৰি যদি প্ৰত্যেক দিনে সেই আলোচনাৰ বিষয়টো লয় তেতিয়া নিশ্চয় আমি অতি সোনকালে খবৰ পাম এনেকৈ কিন্তু আমি ধৈৰ্য ধৰি থাকিব নোৱাৰোঁ কাৰণ তিনি নম্বৰ শুনানিটো একেই কথা একো এটা কথাৰ আলোচনা নহ'ল একো এটা ৰিজাল্ট এতিয়ালৈকে এই মুহূৰ্তলৈকে পোৱা নাই এনেকৈ কি বাগৰি বাগৰি গৈ থাকিব নেকি অতি সোনকালে এতিয়া এবছৰ হ'ল এবছৰ বুলি ক'মনে নে ক'ম কাৰণ দুহেজাৰ পঁচিছ দুহেজাৰ ছাব্বিছ একবছৰ বুলি ক'ব পাৰি যদিও তিনিমাহ পাৰ হৈছে ছাব্বিছ কিয় সোমালে পঁচিছৰ ভিতৰত আমি ৰিজাল্ট উলিয়াব নোৱাৰিলোঁ আমাৰ ইমি আমি ইমান দুৰ্বল নে ইমান আমি দুৰ্বল নে এই সাধাৰণ কথাটো বুলিয়ে কৈছোঁ যিটো কথা গোটেই ফাঁ ফাঁকে ওলাই গ'ল ওলোৱাৰ পিছত ব্যক্তিকেইজনো ধৰিলে ধৰাৰ পিছত আইনখন হয় আইনখনে ধুনীয়াকে কাম কৰোঁতে বহুত দিন লাগে নীতি নিয়মৰ মাজেৰে কৰিব লাগে আমিও বুজি পাওঁ কিন্তু এনেকৈ যদি পোন্ধৰ বিশ দিনৰ মূৰতহে কথা এটা আলোচনা হয় তেতিয়া কিন্তু এই ৰিজাল্ট বছৰ ধৰি গৈ থাকিব শেষত তেওঁলোকে সুৰুঙাই দি সাৰি পেলাই এয়া বেল পিটিশ্যন ফাইল কৰিছেই বেল পিটিশ্যন ফাইল কৰিবলগীয়া কথা নে বাৰু ভাবকচোন যিখিনি কথা ওলাই গ'ল তেনেকুৱা ব্যক্তিৰ ক্ষেত্ৰত কিমান পাইছেগৈ নিজে নিজে আপোনালোকে ভাবি চাওক গতিকে আৰু পাবগৈ ইয়াতকে ইয়াতকৈ আৰু পাবগৈ আমি এটা কথাই কওঁ যিহেতু আমাৰ এখন চৰকাৰ আছে আমাৰ চৰকাৰখনে শক্তিশালী যদি আমাৰ চৰকাৰখনে শক্তি প্ৰয়োগ কৰে তেতিয়া কোনেও কাকো পিছলাব নোৱাৰে সত্য সদায় যায় আৰু ব্যক্তিকেইজন আমাৰ মুখৰ আগলৈ ওলাই আহিবলৈ বাধ্য হ'ব বাধ্য কৰাব লাগিব ভয় কৰিছে কিজানি পাব্লিকে ধুলাই দিয়ে কিন্তু পাব্লিকে ধুলাই দিব নোৱাৰাকৈওতো তেওঁলোকক আনিব পাৰে বেৰি পেলাই তেওঁলোক ইয়াত উপস্থিত হ'বহি পাৰে মোবাইলটো হ'ল কাৰণেহে অনলাইনৰ যুগ হ'ল কাৰণেহে আগৰ হ'লেতো নহ'বই গতিকে সুবিধা বুজিয়ে এইবিলাক চলি আছে আশা কৰিছোঁ আমি সোতৰ তাৰিখে এটা ভাল ৰিজাল্ট পাম বুলি অলপ শক্তিশালীকে আমাৰ চৰকাৰখনে যাতে ধৰে সেইটোহে কৈছোঁ সকলোখিনি আমি চৰকাৰকে দিছোঁ তেওঁলোকে ক'ব পাৰে যে এতিয়া ক'ৰ্টৰ হাতত আমাৰ নহয় তেওঁলোকৰ তাত আমাৰ চৰকাৰখনৰ গাত সম্পূৰ্ণ দায়িত্ব আছেই কাৰণ চৰকাৰখনে সকলোখিনি কৰিব পাৰে যদিও ক'ৰ্টত কথাটো আলোচনা হৈ আছে গতিকে আমি চৰকাৰক এটাই অনুৰোধ কৰিছোঁ আজি গৰিমাগাৰ্গেও চৰকাৰক অনুৰোধ কৰিছে গতিকে চৰকাৰখনে যাতে চকু মেলি চাই আৰু নিজাববীয়াকে কামটো যাতে নিজৰ বুলি ভাবি সকলো দিহা পৰামৰ্শ সা সুবিধা সকলোখিনি যোগাৰ কৰি দিয়ে তেতিয়াহে সেই ষ্টুডেণ্টছজন পাছ হ'ব পাৰিব নহয়নে যেনেকৈ পৰীক্ষাত এটা পৰীক্ষা এটা দিবলৈ হ'লে ষ্টুডেণ্টছক সকলোখিনি যা যোগাৰ কৰি দিব লাগিব অভিভাৱকসকলে বা টিচাৰসকলে ঠিক তেনেকৈয়ে চৰকাৰখনেও সকলোখিনি সা সুবিধা কৰি দিব লাগিব আৰু কামটো কৰোঁ বুলি কৰিবৰ কাৰণে আগবঢ়াই দিব লাগিব তেতিয়া আমি এটা সুন্দৰ ৰিজাল্ট অতি সোনকালেই পাম আৰু আপোনালোকে ভাবে নেকি যে প্ৰত্যেকেই নিজাকে উকিল ধৰিলে বুলিয়ে তেওঁলোকে বেল পিটিশ্যন আইন মানে তাত ফাইল কৰিছে বুলিয়ে তেওঁলোক লাহেকৈ ওলাই আহি ওলাইতো আহিবৰ কাৰণে যিটো বাট আছে এতিয়া তাৰ পৰা আহি ইয়াত উপস্থিত হ'বৰ কাৰণেওতো একেটা বাটেই আছে যাতে তেওঁলোক সুৰুঙাইদি সাৰি যাব নোৱাৰে কাৰণ এতিয়া আমাক লাগে প্ৰমাণ প্ৰমাণ ইতিমধ্যে কাগজে কলমে ওলাই আছে গতিকে কথাবিলাক সোনকালে আমি ৰিজাল্টটো পাব লাগে কথা সিমানেইহে আৰু ভিডিঅ'টো কেনে পালে জনাব নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ